ইয়াতে বাচান হব আৰু সবে উঠি আছে। তাৰে ডান্স হৈ আছে আৰু আহিব এতিয়া অলপ দেৰি পিছত ইয়াতে বাচান দিম আৰু। এইটো সবে আহি পালে এতিয়া এতিয়া বাচান হব আৰু। যিমান বজাৰত যিমান মূৰ্তি চোৱা আছিল সব আহি পালে বজাৰৰ পাৰ্টি যিমান আছে হ'ব আৰু অলপ
20 মিনিট ৰখিব লাগিব তাৰ পিছত বাসন হ'ব তা বাসনটো হে গ'ব তাৰ পিছত আমি যামগে চাইছো ভিতর আই চাইছো এতে বহুত জঙ্গল আছে এতে পুরো নাচ গান হৈ আছে আৰু ইটো এতে পুরো নাচ গান হৈ আছে বাই চাই পাই আছে এতে পুরো ভর্তি হৈ আছে তাৰ পিছত এতে পুরো আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিলোঁ যদি ভিডিওটো ভাল লাগে লাইক শেয়াৰ সাবস্ক্রাইব কৰিব।